Okay, good morning. Bilage khuna goise. What is latex and init cell? Latex hoise eta three dimensional solid dog zi dhoronere arrange kora jabo ba tak oka jabo khetue hoise latex. So latex ot eta atoms blue color jitu dekhwa goise that will be shown as a atom. আৰু সেই এটমছটো তাক এই ধৰণেৰে এটা এটা ইচ কৰ্ণাৰ এটা এটা এটমছ থাকিব গতিকে সেই এটমছবিলাক কেনেকৈ থাকিব ক'ত কি ধৰণেৰে এক্সিষ্ট হ'ব কি পেটাৰ্ণত তাক আমি চাম সেই গোটেই বস্তুখিনি আজি টপিক অফ ডিছকাশ্যনছ গতিকে ইয়াত চোৱা লেটিক্স যেতিয়া আমি ক'লোঁ যে ইটছ এ থ্ৰী ডাইমেনশ্যন চ' থ্ৰী ডাইমেনশ্যনেলত যিটো এৰেঞ্জমেণ্ট সেইটোৱেই হৈ গ'ল মোৰ কাৰণে লেটিক্স So, latex jetia ahibo latex ot prothom ami importance din je it's a three dimensional body jitu three dimensional body r jitu arrangement yat jitu dekha goise yet each corner will represent proti tu corner e eta eta atoms ok hi represent koribo ithe yat jiman bilak green color ball dekhisa they all are an atom e buke bilak hoy atom hobo pare no hoy molecule hobo ঠিক আছে গতিকে হয় এটম নহয় মলিকুল এইখিনি সেই অনুযায়ী আমি এইবিলাকক এক্সপ্ৰেছ কৰিম সো এই যিটো থ্ৰী ডাইমেনশ্যনেল এৰেঞ্জমেণ্ট অফ পইণ্টছ ইন স্পেচ ফৰ এ ক্ৰিষ্টেলাইন সলিড ইট ইজ একচুৱেলি কল ক্ৰিষ্টেল লেটিক্স ইয়াৰ এই যিটো ছিংগল পৰ্চন যিটো মই অকল এটা সৰু পাৰ্ট মই ইয়াত য'ত লৈ আহিছোঁ সেই পাৰ্টটোৱে হৈছে মোৰ কাৰণে ইউনিট চেল চ' এই স্মল পাৰ্টটোৱে হৈ গ'ল আমাৰ কাৰণে ইউনিট সেল আর সেই এটা এটা প্রতিটো বক্স প্রতিটো তেনেকুৱা এটা এটা বক্স যদি তুমি ইমাজিন কৰি চোৱা তুমি এৰেঞ্জ কৰিব ঘৰতে কৰি ল'বও পাৰা তেনেকুৱা প্রতিটো ইচ এণ্ড এভৰি বক্স উইল বি কল্ড এজ ইউনিট সেল এনেকুৱা যিবিলাক লেটিক্স আমাৰ কাৰণে পচিবল হ'ব যিটো হৈ গ'ল ইউনিট সেল এই ইউনিট সেলৰ ইচ পইণ্ট প্ৰতিটো পইণ্ট কল দ্য লেটিক্স পইণ্ট ঠিক আছে প্ৰতিটো পইণ্টকে আমি কওঁ লেটিক্স পইণ্ট এই যিমানবিলাক গ্ৰীণ কালাৰ বল দেখিছা অল আৰ লেটিক্স পইণ্ট এই লেটিক্স পইণ্টবিলাক এটমছ হ'ব পাৰে দে কেন বি মলিকিউল হ'ব পাৰে অৰ মে বি আয়ন এহেঁতৰ এৰেঞ্জমেণ্টবিলাক কেনেকুৱা হ'ব সেইটো যদি তুমি চোৱা ইয়াত এইটো হৈছে এটা কিউব কিউব তোমালোকে অলরেডি জানাই আইস কিউব গতিকে আইস কিউবর নিচিনা এটা পার্ট কিন্তু একে ধরনেরে সি আইস কিউব নহবও পারে কি বেলেগও হবো পারে তে ইতিয়া ইয়াত দেখাইছে এটা টেট্রাগোনাল টেট্রাগোনাল অ্যারেঞ্জমেন্ট সো ইটস এ টেট্রাগোনাল বলি কো যত নেকি এ বি এনেকুৱা যিবিলাক লেংথ এ এ পইণ্টটোৰ পৰা এই পইণ্টটোক যদি মই এ কৈছো এই পইণ্টটোৰ পৰা ইটো পইণ্টলৈকে বি ইয়াৰ পৰা ইয়ালৈ কৈছো মই চে বি গতিকে আমি ইয়াত এই ধৰণেৰে আমি এৰেঞ্জমেণ্টবিলাক এৰেঞ্জ কৰিলে ডিফাৰেণ্ট টাইপছ অফ এৰেঞ্জমেণ্ট আমাৰ কাৰণে পচিবল হ'ব পাৰে চ' এই পচিবিলবিলাকৰ ওপৰত ডিপেণ্ড কৰিয়েই আমি কৈছোঁ যে দে আৰ মে বি 14 পচিবল থ্ৰী ডাইমেনশ্যনেল লেটিক্স আৰু যিকেইটা 14 ডাইমেনশ্যনেল থ্ৰী ডাইমেনশ্যনেল লেটিক্স সেইখিনিকে আমি ক'ম ব্ৰেভিক্স লেটিক্স So Breivik Latex ki prai questions wa dekha jay so Breivik Latex is not Breivik Latex ki hoy eto ami next aru dukhon man slide or pisot ami dekhai aso so eto Breivik Latex is a trans scientist or name of base ei unit cell bilakok represent koribole inita age ase inita age mane ki a b c age mane ki hobo age to point এই পইণ্টটোৰ পৰা এই পইণ্টটোলৈকে যিটো ডিষ্টেঞ্চ সেইটো ক'ব এই পইণ্টটোৰ পৰা এইটোলৈ ক'ব এই পইণ্টটোৰ পৰা ওপৰলৈ এইখিলৈকে যিটো ক'ব সেইটো এইচ ত' এনেকুৱা যিমানবিলাক আছে সেইবিলাক হৈ গ'ল এইচ ঠিক আছে সেইবিলাক হৈ গ'ল এইচ ঠিক একেদৰে ইয়াত যদি চোৱা এই পইণ্টটোৰ পৰা কামিং এই পইণ্টটোলৈকে সেইটো কোৱা হ'ব এইচ গতিকে এনেকুৱা গোটেইবিলাককে কোৱা হ'ব এইচ বুলি আমি কওঁ ইমান
এতিয়া এই পইণ্টটোৰ পৰা এইটোলৈকে এইকণ লেংথক কোৱা হ'ব এইজ লেংথ এ, এই পইণ্টটোৰ পৰা এই পইণ্টটোলৈকে কোৱা হ'ব এইজ লেংথ বি, এই পইণ্টটোৰ পৰা এই পইণ্টটোলৈকে কোৱা হ'ব এইজ লেংথ সি চে। এই ধৰণেৰে প্ৰতিটোতে তুমি এই যিবিলাক লাইন্স সেই লাইন্সবিলাকক আমি ক'ম এইজ লেংথ। এই যিটো এইজ লেংথ আহিব ইয়াত এটা এটা এংগুল আহিব, এংগুলবিলাক চোৱা এৰ পৰা বিলৈ চে বিটা, বিৰ এই বিৰ পৰা চিলে যিখন প্লেন বনিছে সেইখনক কৈছো চে আলফা, আৰু ইয়াত যিটো প্লেন বনিছে সেইটো হৈছে গামা। যদি এইটো বুজি পাবলৈ দিগদাৰ পাইছা তেতিয়াহ'লে তুমি নিজৰ যিটো ৰুমত আছা সেই ৰুমটোৰ এটা কৰ্ণাৰত চকু থোৱা বা এটা চুকত যদি চোৱা তেতিয়া তাত তিনিটা লাইন্স তুমি দেখিবা, এটা তোমাৰ ডাইৰেকশ্যনত আহিছে, এটা তোমাৰ সন্মুখত গৈছে, এটা ওপৰলৈ গৈছে। এতিয়া সেই তাত তিনিখন ৱাল বা তিনিখন আমি প্লেন আমি দেখিম, এখন সেইখনত তোমাৰ নিজৰ ভৰিটোত চলোৱাখন মাটিত দিয়া আছে সেইখন, এখন তোমাৰ ছাইডত পোহাটোৰখন, আৰু এখন তোমাৰ চকুৰ সন্মুখত যিখন আছে। গতিকে সেই বস্তুটোৱে হৈ গ'ল তিনিখন ৱাল, আৰু সেই তিনিখন ৱালৰ মাজত থকা এংগুলৰ কথা আমি ভাবিম, ইয়াত আলফা বিটা গামা। এতিয়া আমি যদি ৰুম তুমি থকা ৰুমটোত যদি চোৱা সেই প্লেনকেইখনৰ এংগুল কিন্তু 90 ডিগ্ৰী, গতিকে এংগুল কিমান হৈ আছে 90 ডিগ্ৰী, গতিকে ইয়াত তোমাৰ অসুবিধা একো নাই 90 ডিগ্ৰী থকা। কিন্তু কেতিয়াবা 90 ডিগ্ৰী নাথাকিবও পাৰে, এংগুলবিলাক চেঞ্জ হ'ব পাৰে, যদি এংগুলবিলাক চেঞ্জ হয় তেতিয়া সেই অনুযায়ী আমি তাত বেলেগ ধৰণেৰে এইবিলাকক আমি ক'ব পাৰিম। এতিয়া ইয়াত হৈ গ'ল, তেতিয়াহ'লে আমি কি শিকিলোঁ, ফাৰ্ষ্ট ইউনিট চেলত বনাব অলৰেডি আমি এটা সৰু লেটিক্স ল'লোঁ, এটা লেটিক্স মানে 3-ডাইমেনশ্যনেল ছলিডৰ এৰেঞ্জমেণ্ট, এই এৰেঞ্জমেণ্টটোক আমি আনি পেলাই কি কৰিলোঁ এই বক্সটোক ছেপাৰেট আউট কৰি লৈ আহিলোঁ, যিটো ক'লোঁ ইউনিট চেল। এই ইউনিট চেলবিলাকক বুজাবৰ কাৰণে আমি তিনিটা ইউজ কৰিলোঁ, এ বি আৰু চি। এই তিনিটা যদি আমি ইউজ কৰিলোঁ তেতিয়া তেহেঁতক আমি সেই অনুযায়ী নামকৰণ কৰিলোঁ এজ এ এইজ লেংথ। এই এইজবিলাকক আমি দিলোঁ এ বি চি আমি দিলোঁ, আৰু সেইখিনি মিউচুৱেলি পাৰপেণ্ডিকুলাৰ। এতিয়া এহেঁতবিলাকৰ যিটো এংগুল হ'ল চে এই দুই প্লেনখনৰ এংগুল আলফা, ইয়াৰ এংগুল হৈ গ'ল বিটা, ইয়াৰ এংগুল হৈ গ'ল গামা। গতিকে আলফা গামা এই প্লেন ৱাইজ, ঠিক আছে, তিনিটা এংগুল সেই অনুযায়ী আমি ল'লোঁ। এতিয়া এইকেইটাকে তোমালোকক এজ এ কেৰেক্টাৰাইজ বাই ইউনিট চেল বুলি সুধিব পাৰে। এই ইউনিট চেলৰ কেৰেক্টাৰিষ্টিক কি ক'ত বুলি যদি সোধে তেতিয়া তুমি এই দুটা পইণ্ট লিখিব লাগিব, যে 3 এজেছ থাকে এ বি চি, নেক্সট 3 এজেছ মিউচুৱেলি পাৰপেণ্ডিকুলাৰ এটাৰ এটাৰ, এংগুলছ বিটুইন দ্য এজেছ আলফা বিটা গামা তিনিটা ধৰণে দেখুৱাওক। ইয়াত কোনটো কি বি চি এইবিলাক মনত নাৰাখিলোঁ হ'ল, কিন্তু এনেকুৱা ধৰণৰ কুৱেশ্যন অলৰেডি আগতেও আহিছে। এতিয়া নেক্সট যদি আমি যাওঁ, নেক্সট স্লাইডত আমি যাওঁ, এতিয়া এতিয়া চোৱা ইউনিট চেলবিলাক যেতিয়া আমি ডিষ্টিংক্ট আউট কৰিম তেতিয়া ইউনিট চেলবিলাক আমাৰ কাৰণে দুটা পেটাৰ্ণত আহিব, এটা কোৱা হ'ব প্ৰিমিটিভ আৰু এটা কোৱা হ'ব চেণ্ট্ৰেল ইউনিট চেল। যদি তোমাক কয় প্ৰিমিটিভ বুলি যদি কয় তেতিয়া তাৰ মিনিংটো এটাই, যে তাত অকল অনলি এণ্ড অনলি কৰ্ণাৰত থাকিব, যিটো তোমালোকক এই ধৰণেৰে হ'ব, অকল কৰ্ণাৰত আছে। কিন্তু যদি তোমাক কয় যে চেণ্ট্ৰেল ইউনিট চেল, তেতিয়া কিন্তু সি কৰ্ণাৰতে নহয়, সি বাকী জেগাবিলাকতো থাকিব। উদাহৰণস্বৰূপে এটা প্ৰতিটো কৰ্ণাৰত আছে, চুকবিলাকত আছে, সেই চুককেইটাত যদি থাকে তেতিয়াতো মই কৈছোৱেই যে সেইটো হৈ গ'ল প্ৰিমিটিভ ইউনিট চেল। সেই ইউনিটটোত আৰু এটা ক'ড আছে একেবাৰে চেণ্টাৰত, তাৰমানে ৰুমটোৰ মাজত এটা আছে। প্ৰতিটো কৰ্ণাৰ যদি মন কৰা, ইয়াত কেইটা কৰ্ণাৰ আছে, এটা, দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছটা, সাতটা, আৰু এইখিনিত থকাটোৱে আঠটা। ৰুমৰ মাজত থকাটোক লৈ পেলাই আমি কিমান পালো, আঠ, নটা হ'ল। গতিকে এই ধৰণেৰে যদি তুমি ইয়াতো চোৱা
ইয়াটো ঠিক একেই ওয়ান টু তেনেকে এইকেইটাত আহিব ইয়ার খালি উপর ফেসখন তারমানে তোমার উপর তারমানে ছাদখনত যেটো আছে বা তোমার যেটো উপর ফ্লোরখনত যেটো আছে বা তুমি নিজে যত আছা সেটো তোমার উপর সিলিংখনত যেটো আছে সেটোই হৈ গল ফেস ঠিক একেদরে তোমার সো হাতে যেটো আছে মাজত সেটো এটা তললে থকা এটো যেটো আৰু এনেকুৱা ধৰণে হ'ব পাৰে যে অকল বোলে দুখন ফেজতহে আছে তেনেকুৱাও হ'ব পাৰে গতিকে এই ধৰণেৰে আমি বিভিন্ন ধৰণেৰে আমি এইবিলাকক আঁকিব পাৰিম এতিয়া এই যে ফৰ্টিন লেটিক্সৰ কথা যে আহিল ফৰ্টিন লেটিক্সত তোমাৰ যিখিনি পালা তাত এটা কথা চোৱা যদি অকল কৰ্ণাৰবিলাকত থাকে তেতিয়াতো কি কৈছো তাত ইউনিট চিম্পল ইউনিট চেল সেই চিম্পল ইউনিট চেলবিলাক বিভিন্ন ধৰণৰ হ'ব পাৰে অলৰেডি আমি এটা অলৰেডি ললোৱেই যে সি হৈ গ'ল কিউবিক ঠিক আছে কিন্তু তেনেকে এটা হৈ গ'ল টেট্ৰাগনেল টেট্ৰাগনেলত ডিভিটি হ'ব পাৰে বা বডি চেণ্টাৰ্ড হ'ব পাৰে গতিকে এনেকুৱা ধৰণেৰে হ'ব পাৰে ঠিক একেদৰে কিউবটো ঠিক একেই প্ৰিমিটিভ হ'ব পাৰে বডি চেণ্টাৰ্ড হ'ব পাৰে ফেচ হ'ব পাৰে গতিকে এইবিলাকত যিবিলাক যদি বোন এংগুল চোৱা তুমি এইবিলাকত যদি বোন এংগুল চোৱা এহে দুটাৰ মাজত ধৰা 90 degrees ইয়াত আহিছে 90 degrees ইয়াতো 90 degrees কিন্তু ইয়াত কি হৈছে এ আৰু বি সমান তাৰমানে এৰ পৰা এইকণ লেংথ সমান এই পইণ্টটোৰ পৰা এইকণ লেংথ যিমান হ'ব সেইটো সমান কিন্তু মন কৰিবা এ যিমান যিমান তাতকৈ কিন্তু ওপৰলৈ লেংথটো কিন্তু বেছি তাৰমানে কি হৈ গ'ল যে সি সমান নহ'ল আৰু নোহোৱাটো কি যে বি বি চি বা এ বি দুইটা চিৰ লগত সমান কেতিয়াও নহয় যদি নহয় তেতিয়া তাক কোৱা হ'ব টেট্ৰাগনেল গতিকে এনেকুৱা ধৰণৰ শ্বেপবিলাকৰ লৈ পেলাই তোমালোকক বুজি পাব লাগে যদি অসুবিধা থাকে এইবিলাকত বেছি কনচেনট্ৰেট নকৰিবা এইবোৰ এণ্ট্ৰেঞ্চত বেছি আহে কিন্তু কাউন্সিলত ইমান এইখিনি অহা দেখা নাযায় গতিকে নেক্সট শ্লাইডত চোৱা আকৌ ঠিক একেদৰে যেনেকৈ টেট্ৰাগনেল হ'ল ঠিক একেদৰে কি হৈ গ'ল এইবাৰ অৰ্থৰম্বিক হ'ল যদি অৰ্থৰম্বিক হয় তেতিয়া তাৰ কথাটো এনেকুৱা যে এ বি চি তিনিওডাল বাহুৱে কিন্তু সমান নহয় এটালো সমান নহয় ইয়াত ঠিক আছে গতিকে এৰ পৰা ইয়ালৈকে কিমান লেংথ এই পইণ্টটোৰ পৰা ইয়ালৈকে কিমান লেংথ এই পইণ্টটোৰ পৰা ইমানলৈকে কিমান লেংথ কৈ দিছিলে মেছেজ পইণ্ট ৱাইজ ইয়াৰ পৰা ইয়ালে ইয়াৰ পৰা ইয়ালে ইয়াৰ পৰা ইয়ালে যিমানখিনি লেংথ আছে সেই দিজ আৰ অল আৰ ইকুৱেল এইখিনি গোটেইখিনি ইকুৱেল হ'ব এতিয়া ইকুৱেল যেতিয়া হ'ব চৰি নট ইকুৱেল গতিকে ইকুৱেল নহ'লেই তাক কোৱা হ'ব অৰ্থৰম্বিক ইয়াত এংগুল চোৱা ইয়াৰ পৰা ইয়ালে 90 degrees ইয়াৰ পৰা ইয়ালে 90 degrees এইখন প্লেনৰটো 90 degrees গতিকে যদি চব এংগুল 90 degrees হয় তেতিয়া শ্বেপটো এনেকুৱা হ'ব কিন্তু তাত লেংথবিলাক কিন্তু ডিফাৰেণ্ট হ'ল আৰু ডিফাৰেণ্ট হোৱাৰ কাৰণে কি হৈ গ'ল তাক মই ক'লোঁ অৰ্থৰম্বিক আৰু অৰ্থৰম্বিক এনেকুৱা এটা পাৰ্ট য'ত নেকি আমি অকল ইন চেণ্টাৰ্ড এটা ইয়াতহে দেখিম বাকী গোটেইকেইটাতে কিন্তু বেছি নোলায় ইয়াত কেৱল আৰু কেৱল অৰ্থৰম্বিকত এইটো আমি দেখিম বাকীকেইটাত আমি নেদেখিম এইটো হৈ গ'ল তেতিয়াহ'লে প্ৰিমিটিভ ইয়াক কোৱা হ'ব ইন চেণ্টাৰ তাৰমানে ওপৰত যদি আছে তলৰখনৰ তলতো আছে মানে এখনৰ অপজিট বিপৰীত তো ওপৰ প্লেন আপাৰ প্লেনৰ কাৰণে লোৱাৰ প্লেনটো অপজিট গতিকে সেইটোক আমি কওঁ ইন চেণ্টাৰ ইয়াত যদি মন কৰা ইয়াত বডিৰ চেণ্টাৰত আছে চ' বডি চেণ্টাৰ ইয়াত বডি চেণ্টাৰ ওপৰৰ ফেচখনত আছে লেফ্ট চাইডৰ ফেজত আছে তেনেকৈ যদি থাকে তেতিয়া তাক কওঁ ফেচ চেণ্টাৰ ঠিক একেদৰে হেক্সাগনেল আৰু ৰম্বোহেড্ৰেল আহিব ইয়াতো ঠিক একেই এটা ডিফাৰেণ্ট ষ্ট্ৰাকচাৰ যিটো কোৱা হ'ব হেক্সাগনেল এই ধৰণেৰে থাকিব পাৰে যোগ কোৱা হ'ব ৰম্বোহেড্ৰেল এই ধৰণে থাকিব পাৰে যোগ কোৱা হ'ব এইটো ট্ৰাইক্লিন এহে তিনিটাৰ মাজত পাৰ্থক্য এটাই যে এই যিটো কিউব ইয়াৰ এংগুল চে নিয়াৰলি 60 degrees ইয়াৰ কিন্তু এংগুল নিয়াৰলি 90 degrees বিলো আৰু ইয়াৰ এংগুলো 60ৰ আশে পাশে বা তাতকৈও সৰু গতিকে এনেকুৱা ধৰণেৰে ষ্ট্ৰাকচাৰবিলাকক তুমি যদি এৰেঞ্জ কৰা নিয়াৰলি 14টা ষ্ট্ৰাকচাৰ তোমাৰ ওচৰত এভেইলেবল পাবা আৰু সেই 14টা ষ্ট্ৰাকচাৰকে একেলগে কয় বডি চেণ্টাৰ কিউবিক চৰি কয় ব্ৰেভিক্স লেটিক্স
So Breivik Athletics কেটা খুজিব পারে Breivik Athletics কি কি ধরনের হবো পারে মনোক্লিনিক ট্রাইক্লিনিক এনেকা যেখিনি আছে সেইখিনি কনসেপ্ট কোড কি আলফা বিটা গামা কেনেকে ইকুয়াল হবো কোবা হয় কোবা নহয় এনেকা ধরনের কোশ্চেনস কিনি তাই অহা দেখা যায় তো কি এইখিনি উপরতে আছে ঠিক আছে এইখিনি যদি তোমালোকৰ অসুবিধা আছে এইখিনি বিশেষ আৰু আমি সময় নলও নিজৰ বহি লিয়াই লোৱা যদি পাৰা লিখি যোৱা এইখিনি স্ট্ৰাকচাৰখিনি আঁকিবলৈ চাবা আৰু সেইখিনি মেক্সিমাম ইম্পৰ্টেণ্ট পাৰ্ট আজি ক্লাছত গতিকে আমি এই পাৰ্টটো আমি খুবেই ইম্পৰ্টেণ্ট চারিটা পাঁচটা ছটা সাতটা আটটা এই স্ট্রেইট এডাল লাইন মারি একটা বক্স বনোয়া বক্সটা যাতে ইউনিফর্ম হয় ইয়াত ঠিক সেন্টারের পৰা সো হাতলে লাইন মারিবা আকো একটা বক্স বনোয়া এই বক্সটুক এইখিনির পৰা কর্নার গিটা কানেক্ট করা আর একটা বক্স হয়ে গেল এই বক্সটা কোয়া হব সিম্পল এইটো কোৱা হ'ব চিম্পল প্ৰতিটো কৰ্ণাৰত এই ধৰণেৰে এটা এটা ৰাউণ্ড আপ কৰা এইকেইটাক কোৱা হ'ব এটম এই এটমবিলাক প্ৰতিটো কৰ্ণাৰত থাকিলে তাক কোৱা হ'ব চিম্পল এতিয়া এই চিম্পলটোক আমি এফ চি চি বুলি ক'ম ফেচ চেণ্টাৰ ফেচ চেণ্টাৰত আহিছোঁ এবাৰ ফেচ চেণ্টাৰটোত আগৰ দৰে একেধৰণেৰে তোমালোকে স্কোৱাৰ আঁকা একেধৰণেৰে কিউবটো বনোৱা বনাই লৈ তাত প্ৰতিটোতে কৰ্ণাৰত এটমকেইটা দি দিয়া যিকেইটা মই কালাৰ কৰি দিছোঁ ব্লু কালাৰ কৰি দিছোঁ তোমালোকে বুজি পোৱাত সুবিধা হোৱাৰ কাৰণে এতিয়া ইয়াত ওপৰৰ যিখন ফেজ আছে এইখন এখন ফেজ এইখন ছেকেণ্ড ফেজ ঠিক আছে ঠিক একেদৰে ছাইডত এখন দিয়া আৰু এইফালে দিবা কেইখন ফেজ হৈ গ'ল চাৰিখন ফ্ৰণ্টৰ ফালে এখন আৰু বেক ছাইডে এখন টোটেল ছখন ফেজ হৈ গ'ল এই ছখন ফেজত প্ৰতিটোতে ইয়াত এটা চাৰিটা হ'লনে বেক ছাইডে এটা ফ্ৰণ্ট ছাইডে এটা টোটেল ছখন ফেজত ছটা এলিমেণ্ট এইধৰণে আঁকিবলৈ শিকিম অঁকাটো আৰম্ভণিৰ লগত একেই থাকিব এইটোক ক'ব চিম্পুলকৈ এফ চি চি বুলি ক'ম এইখিনিৰ ওপৰত মই ডিছকাশ্যনছ কৰোঁতে আকৌ ওলাই আহিব এইবিলাক নেক্সট থাকিম এইবাৰ বি চি চি এইটো ভালকৈ চাই লোৱা এইটো বহুতে আঁকিবলৈ দিগদাৰ পায় প্ৰথম স্কোৱাৰ আঁকিলোঁ মাজত দি পেলাই এই ধৰণেৰে আকৌ স্কোৱাৰ দিলোঁ ই এতিয়া এটা কিউবৰ পেটাৰ্ণলৈ লৈ গ'লোঁ আগৰ ধৰণেৰেই কৰ্ণাৰবিলাকত এটা এটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠটা কৰ্ণাৰত দি দিয়া দি লৈ ইয়াৰ মাজত এটা এটমছ আছে এইটো মাজত এই মাজত থকাটো ইয়াৰ পৰা এনেকৈ এডাল লাইনছ মাৰা
আর ঠিক একদরে ইয়ার এডাল লাইন অর্থাৎ ঘরের তোমার এটা মূধচর যদি এইটু পয়েন্ট এটা সুপ এই হয় ঠিক তারপর তললে নামি আহি যত ফ্লোর সুইছেহি সেই হয়ে গেল বি খুঁটাটো এ আর বি হলো তেতিয়া এইটো হয়ে গেল সি এটু ইমাজিন করে চা নিজের ঘরের রুমট তোমার থকা রুমটোতে ইমাজিন করে চা এতিয়া এই যেটো ট্রায়াঙ্গল এ বি আর সি ইয়াত এঙ্গুল বি কিমান হয়ে গেল 90 ডিগ্রি এটু মনত রাখিবা গতি এই কথাখিন লই আমি পিছত এইখিনি উপর ইম্পর্টেন্স আছে ইয়াত আমি এই যখন প্ল্যান এই প্ল্যানখন ইমাজিন করবলে শিকা এটা এইকদিনত এটু মেইনলি চেপ্টারট যথেষ্টখিনি ইমাজিনেশনস তোমাক লাগে এটা ইয়াত এটা মন করা ইয়াত আমি এটা ক্যালকুলেশনস করবলে শিকিম যে কত কিমান সংখ্যক এটমস আছে মন দি শুনিবা এটু খুব ইম্পর্টেন্ট ইয়াত ইচ কর্নার এটা এটা এটমস আছে এই এটমস খিনি ইটুয়ে ইটুর লগত এই ধরনের লগ লাগি থাকিব এই যে লগ লাগি আছে সেই লগ লাগি থাকাটো অ্যাটাচড আর সেই অ্যাটাচমেন্টটো ব্রেক করে দিলে এনেকে আটটা পিছত ভাগ হয়ে যাব কাটি দিয়া বা তাক যদি এটা তোমার ঘরের রুমটোর ভিতরলে লই আহা তাক দেখিবলে এনেকুয়া হব এটা ইয়াত মই এটা ভিডিও স্লাইড শো করেছো গতি এই চাই লওয়া এই ধরনের কাটি দিলে এইবিল আর এটা এটা এনেকে যদি লগ লগাই লওয়া ই আহি পেলায় এটা ইউনিট মাত্র এটা বল হব ঠিক আছে এটা বল হব গতি এই যেটা পার্ট সেইকিটা কিন্তু কিউবত মই কি করি তারমানে ইয়ার এই ইউনিট ছিলত এইখন পালে আকৌতো ইয়ার কাখত এটা আছে তো এনেকা আরো এটা থাকিব তার কাখত সেই গোটেইখিনিকে আমি একটেল লট আমি কম ইউনিট ইউনিটর সিম্পল ইউনিট সেল এটা আমি নেক্সট স্লাইডত আকৌ চোৱা এবার আহিল বডি সেন্টার্ড এবার আহিল বডি সেন্টার্ড বডি সেন্টারটো ঠিক একেই হব বডির মাজত যেহেতু থাকিব গতিকে আমি ক্যালকুলেশনস তো এটা চোৱা এই ধরনের আমি বডির কাটি দিলো আকো তললে আমি কাটিম আকো তললে আমি জাস্ট কাটিলো ঠিক একেই এই এটা হৈ গল এটা এক এটো এই ধরনের আমি যদি লৈ যাও এই ধরনের যদি লৈ আহো তেতিয়া এটা বল আর ইটোর লগত লগ লাগি কেটা হবগে দুটা বল ঠিক এটো রাখি বলে সাবা নেক্সট যদি আমি ফেস সেন্টারত আহে ফেজৰ ওপৰত থাকিব তার মানে এই ওপৰত এটোতে আর ফেস মানে আধা এটুকুরা তোমার তুমি যেটো রুমত আছা সেই রুমটোর ওয়ালখনের সিফালে সিফালে এটুকুরা আছে আর তুমি থকা রুমটোতে এটুকুরা আছে গতিকে এইটোর মিনিংটো তেনেকুৱা গতিকে ইয়াতো কি হয় ফেসখিনি এই ধরনের ক্যালকুলেট করলে তিনটা আমি পাব গতিকে ইয়াত টোটেল আপ যদি আমি করো এটা এক দুই গতিকে সেইখিনি আমি কথা নেক্সট আহিলে এটা ইন সেন্টার এটা ক্যালকুলেশনস বিলাকো তোমালকে সেই ধরনের করবলে ট্রাই করবে মই পিছত এইখিনি আকৌ দি দিম এটা যেতিয়া এই কর্নার কিটা আছে কর্নার কেটা আছে এটা দুটা তিনটা চারিটা পাঁচটা ছটা সাতটা আটটা এইখিনি মোৰ এটা আঁকিবলে থাকি গল আটটা কর্নার সেই আটটা কর্নার তুমি অলরেডি দেখিলাই যে তাত আটটা কর্নারর প্রত্যেকে অকমানকে দিয়ে আর গোটেইবিলাক যদি লগ লগাও তেতিয়া এটা এটমস আহে সেইটো কারণে আমি এটুক কলো 8 ইনটু 1 বাই 8 8 ইনটু 1 বাই 8 যেটো ইকুয়াল টু কিমান হবগৈ 1 এটম ঠিক আছে এতিয়া এই ওপৰৰ যিখন ফেস ওপৰৰ যিখন পাৰ্ট সেই পাৰ্টত আছে এটা আৰু ঠিক একেদৰে ইয়াত আছে এটো বুজিবলৈ বেছি সুবিধা হ'ব ইয়াত ইয়াত আমি চাওঁ এইটো ওপৰৰ ফেন প্লেনখনত আছে ইয়াত যদি থাকে আকৌ তলৰ প্লেনখনত থাকে তাৰমানে তোমাৰ মূৰৰ ওপৰত যিখন ফ্লোৰ তাত আছে আকৌ তলত যিখন আছে সেইখনত আছে ঠিক একেদৰে যদি এইটো তোমাৰ সন্মুখৰ ছাইডত আছে সন্মুখৰ ৱালখনত আছে তোমাৰ বেক ছাইডৰ ৱালখনতো থাকিব পাৰে তেতিয়াও তাকো মিন চেণ্টাৰ ঠিক একেদৰে ইয়াত যদি তোমাৰ সোঁহাতে যদি এটা বল আছে নেক্সট বাওঁহাতেও এটা আছে গতিকে এই ধৰণেৰে যদি এৰেঞ্জমেণ্টটো কৰোঁ তেতিয়াই তাক ক'ব ইন চেণ্টাৰ তাৰমানে অপজিট ফেচ বা অপজিট ইণ্ডত থাকিব লাগিব গতিকে এই ধৰণেৰে যদি তুমি চোৱা কৰ্ণাৰ যদি লওঁ
8 into 1 by 8 গতিকে আমি কিমান পালো 1 atom 1 atom ফেজ যদি হয় কিমান হবো হাফ হবো কারণ কিফালে এটুকুরা আছে এফালে এটুকুরা আছে গতিকে 1 by 2 এখন প্ল্যান আছে 1 2 3 4 5 6 ধরব পাইছা 1 2 3 এই তিনিখন তুমি এফালে আছে আকৌ যদি ইটো সাইডৰ পৰা সোৱা তেতিয়া তুমি কি হ'ব কিফালে তিনিখন আছে গতিকে তুমি নিজৰ ৰুমটোতে যদি সোৱা তেতিয়া তুমি দেখিবা ছখন তুমি পাবা সন্মুখত এখন সোঁহাতে এখন বাওঁহাতে এখন পিছফালে এখন চাৰিখন মূৰৰ ওপৰত থকাখন এখন আৰু ভৰিত য'ত থৈ দিছা তাত গতিকে তুমি ৰুমটোত টোটেল ছটা এখন প্লেন আছে সেইটো কাৰণে আমি ফেচত কি কৰিলোঁ হাফ ইনটু ছিক্স ইকুৱেল টু কিমান হ'ব এইটো ভুল হৈছে এইটো হাফ ইনটু টু হ'ব চ' ইট শুড বি টু হাফ ইনটু টু ইট শুড বি ওৱান এটম হ'ব লাগিছিলে এইটো কপি পেষ্ট কৰিছিলোঁ ফেচৰ পৰা এইটো ভুল হৈ থাকিলে ইট শুড বি এইট ইনটু হাফ ইকুৱেল টু ওৱান এটম আৰু হাফ ইনটু টু ইকুৱেল টু ওৱান এটম গতিকে অভাৰঅল ইয়াত কিমান হ'ব টু এটম ইয়াত চোৱা ইয়াত তুমি যেতিয়া কৰ্ণাৰত যেতিয়া এটমকেইটা ভাবিছা সেই কৰ্ণাৰ এইকেইটা হয়নে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা কেইটা কৰ্ণাৰ আছে আঠটা কৰ্ণাৰ আঠটা কৰ্ণাৰত প্ৰতিটোতে এটা এটম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন আৰু এইফালে পিছফালে এটা লুকাই আছে আঠটা এটম এই যে আঠটা এটমছ আছে সেই আঠটা কিন্তু তোমাৰ ৰুমটোত নাই মই কি কৈছো শুনিছা তোমাৰ ৰুম ইমাজিন কৰিবলৈ তোমাৰ ৰুমটো বেছ অপশ্যন গতিকে তোমাৰ ৰুমটোত এই আঠটাৰ তুমি সম্পূৰ্ণ গোটেইটো দেখা নাই তুমি যদি তোমাৰ কৰ্ণাৰটোত যদি তুমি বাওঁহাতলে চোৱা একেবাৰে ওপৰত তেতিয়া তুমি দেখিবা অকল এটুকুৰা এইকণহে আছে এই গোটেই এটমছটো এই যিটো এটম এই এটমটো এইখিনিত এই যিটো এটম সেইটো ইয়াত আছে ধৰিব পাৰিছা এই যিটো এটম সেইটো ইয়াত আছে এই যিটো এটম সেইটো ইয়াত কিন্তু তুমি যেতিয়া ৰুমটোৰ ভিতৰত সোমাই পেলাই যদি বস্তুটো চোৱা তেতিয়া এই যিটো এটম যিটো তোমাৰ এংগুলত গোটেই কমপ্লিট আছিল সেইটো কিন্তু অকণমান পৰ্চনহে তুমি দেখিবা তুমি মাত্ৰ অকণমান সৰু পৰ্চন এটাহে দেখিবা ঠিক একেদৰে যদি এইফালৰটোক চোৱা তেতিয়াও ঠিক একেদৰে অকণমানি সৰু পৰ্চন এটাহে দেখিবা একেদৰে যদি এইটোক লোৱা সেইটো ঠিক অকণমানি সৰু পৰ্চন এটাহে দেখিবা একেদৰে এইটোৰ কাৰণেও ঠিক একেই তাৰমানে তুমি গোটেই এটমছটো তোমাৰ নহয় কিন্তু ধৰিব পাৰিলানে কিমান হ'ব অনলি এণ্ড অনলি ওৱান বাই এইট পৰ্চন হ'ব তো সেইটো কাৰণে কৰ্ণাৰবিলাকৰ কণ্ট্ৰিবিউচন সদায় কিমান ওৱান বাই এইট তাৰমানে আঠ ভাগৰ এভাগহে পাবা এতিয়া আঠ ভাগনো কেলে তোমাৰ আকৌ সেইটো এটা কুৱেশ্যন আহিব পাৰে তো সেইটো কাৰণে আমি যদি চাওঁ এটমছটো আছে সেই এটমছটোত তুমি আছা তুমি এই এটমটো সম্পূৰ্ণ গোটেইটো পোৱা নাই অ'কে সেই এটমটো সম্পূৰ্ণ গোটেইটো তোমাৰ নহয় কেলে নহয় কাৰণ তুমি এই ইউনিট চেলটোতে আছা বা তুমি এই ৰুমটোৰ ভিতৰত আছা গতিকে এই ৰুমটোৰ ভিতৰত যেতিয়া আছা তুমি এইকণৰ অকণমান পাবা ইয়াৰ অকণমান গতিকে সেইটো বুজি পাব লাগিব গতিকে সেইটো ইমাজিন কৰি চোৱা যে তোমাৰ এইখিনিত থকা এটমছটো এইফালৰ যিঘৰ মানুহ তেওঁ অকণমান পাইছে এইখিনি এই ৰুমটোত থকাটো এনেকে অকণমান পাব এই তলৰ ফ্ল'ৰত থকাটোও অকণমান পাব এইও অকণমান পাব এই ৰুমটোত থকাটোও অকণমান পাব ওপৰত থকা দুটা ফ্ল'ৰৰো সমানকৈ পাব গতিকে কেতিয়াও এইটো ইমাজিন নকৰিবা যে এটা কমপ্লিট এটম মানে কমপ্লিট এটমেই তুমি পাই যাবা যেনেকৈ এখন মই ইয়াত গতিকে আমি চামাৰি আপ কৰিছোঁ গতিকে চামাৰি আপত হৈ গ'লগৈ কি যে যেতিয়া তোমাক চিম্পল আহিল ইয়াত কৰ্ণাৰবিলাকত থাকিব আৰু প্ৰতিটো কৰ্ণাৰে তুমি এনেকৈও মনত ৰাখিব পাৰা কৰ্ণাৰ মানেই ওৱান বাই এইট চেণ্টাৰ মানেই এক ফেচ মানেই হাফ আৰু এজ মানে যদি এজ মানে এই বাহুবিলাক যদি থাকে তেতিয়া ওৱান বাই ফ'ৰ এইটোৰ ওপৰত গতিকে এইট ইনটু ওৱান বাই এইট গতিকে টোটেল আপ ওৱান এটম গতিকে চিম্পলত সদায় এটাই থাকিব সেইটো হৈ গ'ল প্ৰিমিটিভ এই বাকী যিখিনি চাৰিটা আমি শিকিলোঁ তাৰে তিনিটা আমি বেছিকৈ ডিল কৰিলোঁ বি চি চি এফ চি চি আৰু ইউনিট চেণ্টাৰ বি চি চি যদি হয় তেতিয়া কি হ'ব এইট ইনটু ওৱান বাই এইট ইকুৱেল টু ওৱান এটম গতিকে চেণ্টাৰত ওৱান ইনটু ওৱান ওৱান এটম আৰু টোটেল এটম আহি গ'ল কাৰণে এইটো একেই ওৱান
ইয়াতো কর্ণাই গিটার কারণে একই ওয়ান এটম ইয়াতো কর্ণাই গিটার কারণে একই ওয়ান এটম ইয়াতো কর্ণাই গিটার কারণে একই ওয়ান ওয়ান ইয়াত জিটো আছে সেন্টারত আছে তো এটো হৈ গল টু এটম ইয়াত জিটো আছে ফেজত আছে তো ফেজে প্রতিটো ফেজৰ পৰা কিমান পাম হাফ পাম এখন ফেজ যখন ফেজ হাফ ইনটু 6 ইকুৱেল টু 3 এটম তে লাভ করিলে এটো 4 হ'ব একেদরে ইন সেন্টারত অপোজিট দুখন ফেজত আছে যেহেতু গটিকে 2 ইনটু 1 বাই 2 ইকুৱেল টু 1 গটিকে 2 হৈ গল কি কি চাবা গ্রাফিক সেটিংস কি চাবা ইউনিট সেলৰ ক্যারেক্টারিস্টিক্স কি সেখিনি ভালকে চাবা ইউনিট সেলৰ ক্যারেক্টারিস্টিক্স কি এইটা খুব কমন কোয়েশ্চন সেইটা আহিয়ে থাকে এক মার্কৰ কাৰণে নেক্সট আহে তোমালোকক প্রিমিটিভ কি আৰু নন প্রিমিটিভ কি সেন্টার্ড কি প্রিমিটিভ কি সেইখিনিৰ ওপৰত এটা চাবা যিখিনি অলরেডি কোৱা হল প্রিমিটিভ মানে কর্নারত নন প্রিমিটিভ মানে কি হৈ যায় সেন্টার আমি যিখিনি কন্ট্রিবিউশন ক্যালকুলেট কৰাৰ লাস্ট যিটো স্লাইড এখন চাবা যত নেকি সিম্পল বিসিসি আৰু এফসিসি সেইখিনি আমি তুমি চাবা আৰু ইন সেন্টার আৰু এইট সেন্টারক আমি কনসেন্ট্রেট কৰিম একেদৰে কন্ট্রিবিউশন কর্নারৰ পৰা 1 বাই 8 সেন্টারৰ পৰা 1 এজৰ পৰা হাফ সরি ফেসর পর হাফ এজর পর ওয়ান বাই টু এই কথাখিনি তোমালোকে মনত রাখিবা এইখিনি মেইন বেসিক টুলস এই চেপ্টারটো কুৱেশ্যনছখিনিত এছাৰছন ৰিজনিং কুৱেশ্যনছ এটা আহিছে যে পাৰ্টিকল প্ৰেজেণ্ট কৰ্ণাৰত কিমান থাকিব খুজিছে ওৱান বাই এইট চ' এইটো এটা কাৰেক্ট অপশ্যন গতিকে অপশ্যন গোটেইকেইটাতে হ'ব পাৰে কিন্তু নেক্সট যিটো ৰিজন দিছে সেইটো ইয়াত ট্ৰু নহয় গতিকে এইটো ভুল হ'ব গতিকে অপশ্যন হ'বগৈ চি টু আনচাৰ নেক্সট এটা চোৱা ইয়াত সুধিছে ফ'ৰ কৰ্ণাৰছত সেইধৰণে হোৱাট ইজ দ্য চিম্পলেষ্ট ফৰ্মুলা অফ দ্য কম্পাউণ্ড যিহেতু চাৰিটা মিচিং গতিকে আমি কৰ্ণাৰত চাৰিটা ধৰিম ফ'ৰ ইনটু ওৱান বাই এইট আৰু সেইধৰণে কেলকুলেশ্যনছ কৰি পাম এ বি ছিক্স নেক্সট কুৱেশ্যনছটোত এ আৰু বিৰ ভেলু সমান চিটো যিহেতু বেলেগ গতিকে কিউবিক হ'ব নোৱাৰে আৰু ইয়াত অপশ্যন হ'ব টু ইন টেট্ৰাগনেলত কি হ'ব সেইটো চাবা সেই অনুযায়ী ছেকেণ্ডটো ক'লোঁ এইকেইটাৰ এনচাৰ মই দি দিছোঁ ওৱান টু টু থ্ৰী থ্ৰী থ্ৰীটো হ'ব এনচাৰ চাবা নেক্সট কুৱেশ্যন চোৱা ব্ৰেভিক্স লেটিক্স কিমান গতিকে এনচাৰ হ'ব 14 ফেজ চেণ্টাৰত এটম ফেজ কণ্ট্ৰিবিউট কিমান হাফ হ'ব ইয়াৰ এনচাৰ পাৰ ফেজ হাফ বডি চেণ্টাৰ কিউবিক অফ এন এটম বডি চেণ্টাৰ ইজ শ্বেয়াৰ্ড বাই ওৱান ইউনিট গতিকে এটা থাকিব সেইটো এনচাৰ কিউবিক চেলৰ মিনি মেক্সিমাম ফেজ এটম প্ৰেজেণ্ট ইন ইউনিট চেল মনো এটমিক এলিমেণ্ট অফ দ্য বডি চেণ্টাৰ কিউবিক ফেজ চ' অপশ্যন টু হ'ব ইয়াত উইচ অফ দ্য ফলোয়িং প্ৰিমিটিভ সেইটো হ'বগৈ চিম্পল বডি চেণ্টাৰ কিউবিক চেল এটম চেণ্টাৰ অফ দ্য ইউনিট চেল ইজ শ্বেয়াৰ্ড বাই দ্য গতিকে এ ওৱান এ বি থ্ৰী আৰু ইয়াত হ'বগৈ 12 লগত পূৰণ কৰিব লাগিব দুইৰে পূৰণ কৰিলে যিটো পাম সেইটোৱে ইয়াৰ এনচাৰ